ৰিমঝিম পাঠক আপোনালোক সকলোকে পুনৰবাৰ ekuhipathৰ আন এটি ক্লাছলৈ স্বাগতম জনাইছো আশা কৰিছো ভালে আছে সকলোৱে আৰু আজি আমি এটা টপিক ডিসকাস কৰিব গৈ আছো যিটো আমাৰ যিকোনো অসমৰ যিকোনো এক্সামৰ কাৰণে খুব ইম্পৰ্টেন্ট টপিক হয় যিটো হৈছে আমাৰ আসাম সিভিলিয়ান এৱাৰ্ড অসমৰ আমি অসামৰিক বঁটাৰ কথা ক'লে আমি তিনিটা বঁটা পাওঁ অসম বৈভৱ অসম সৌৰভ আৰু অসম গৌৰৱ তো বৰ্তমানলৈকে কেইগৰাকী ব্যক্তিক অসম বৈভৱ অসম সৌৰভ অসম গৌৰৱ দিয়া হল কোন কোন আছিলে কোনটো ফিল্ডৰ লগত জড়িত কোনটো কেটেগৰীত দিয়া হৈছিলে সো এইবোৰৰ ওপৰত আমাক কোৱেশ্চন সোধে যিকোনো অসমৰ এক্সামত আমি অসম বৈভৱ সৌৰভ আৰু গৌৰৱক লৈ পেলাই কোৱেশ্চন দেখাই পাওঁ বহুত সময় নলও টপিকটোত কেৱল আমি জানিলে হল কোনে কেতিয়া লাভ কৰিছিলে সেইখিনি জানিলে হল তাৰোপৰি তাতে যদি কোনোবা স্পৰ্টছ পাৰ্সন আছে আগে পিছেও দেখা গৈছে তেওঁলোকৰ ওপৰত ডাইৰেক্ট কোৱেশ্চন সুধিছে কোনটো স্পৰ্টছৰ লগত জড়িত আৰু ইয়াৰ এই টপিকটোৰ পৰা সেইখিনিও আমাৰ ক্লিয়াৰ হৈ যাব সো আগবাঢ়িছো আমাৰ টপিকৰ ফালে আৰু তাৰ আগতে মই আপোনালোকক জনাব বিচাৰো যদি আপোনালোকৰ কোনোবা যদি আজি মোৰ এই ক্লাছটোত নতুন হয় আৰু আপোনালোকে মোৰ লগতে আন ekuhipathৰ টিচাৰ সকলৰ ক্লাছ কেতিয়া হয় টাইমিংটো জানিবৰ কাৰণে ekuhipath টেলিগ্ৰাম চেনেলটো জয়েন কৰিব পাৰিব য'ত প্ৰেক্টিস কৰিবৰ কাৰণে কিছুমান কোৱেশ্চন দিয়া হয় আৰু লগতে ইয়াতে ডেইলি কাৰেন্ট এফেয়াৰ্সও দিয়া হয় লগতে এইটো মোৰ টেলিগ্ৰাম চেনেল জিকে উইথ ৰিমঝিম যদি বিচাৰে আপোনালোকে জয়েন কৰিব প্ৰথম আমি এটা কোৱেশ্চনেৰ আৰম্ভ কৰো আৰু এই কোৱেশ্চনটো এইবাৰ এক্সামত আহিছিলে এডিআৰই এক্সামত আৰু এই সেম কোৱেশ্চনটোৱে মই কাৰেন্ট এফেয়াৰ্স কৰাওতেও সেম কোৱেশ্চনটো মই কৰাইছিলো কোৱেশ্চনটো কি কৈছে who has been awarded the 2024 Assam Vaibhav Award কোনগৰাকী ব্যক্তিক 2024 চনৰ অসম বৈভৱ বঁটা প্ৰদান কৰা হৈছে অসম বৈভৱ বা এই যিকেইটা আমাৰ আসাম সিভিলিয়ান এৱাৰ্ড সেইকেইটা বৰ্তমানলৈকে তিনিবাৰ প্ৰদান কৰা হল তো আমাক 2024ৰ সুধিছে মানে 3 নম্বৰ বাৰত কাক প্ৰদান কৰা হৈছে 2024 বুলি নকৈ 2023 বুলিও ক'ব পাৰে তো আমি অপচনটো ভালকে চাই পেলাইহে কৰিব লাগিব তো এতিয়া চাও 23 বুলি কিয় কৈছো কাৰণ বঁটাটো প্ৰথম ঘোষণা কৰা হৈছিলে 21ত তো 21ৰ বঁটা হ'ব 21ত প্ৰথম 22ত দিলে সেকেন্ড টাইমৰ কাৰণে 23ত দিলে থাৰ্ড টাইমৰ কাৰণে তো ইয়াতে 24ৰ কথা সুধিলেও আমাক 23ৰ বঁটা হৈ যদিও 2024ত প্ৰদান কৰা হৈছে আৰু এটা এনেকেও মনত ৰাখিব পাৰে 2023 আৰু 24 এনেকেও দিব পাৰে কেতিয়াবা সো কোন হ'ব 24 বুলি ক'লেতো আৰু একো ভাবিব লগা নাই ফৰ্মাৰ চিফ জাস্টিস ৰঞ্জন গগৈ তো আমি এইফালে চাও প্ৰথমটো আমি অকমান বুজি লও এই যে অসম আমাৰ যিবোৰ আসাম সিভিলিয়ান এৱাৰ্ডছ আছে সেইবোৰ কি হয় বা কেতিয়া প্ৰথম হেই কৰা হৈছিলে মইতো অকমান থুলমুলকে কৈ দিলো ইয়াতে কি হয় বা কোনে কাৰ লিডাৰশ্বিপত এইটো ইনৰ্গেট কৰা হৈছিলে ইনষ্টিটিউট কৰা হৈছিলে তেনেকে যদি আমাক সোধে চিফ মিনিষ্টাৰ CM হিমন্ত বিশ্ব শৰ্মা তেখেতৰ নেতৃত্বত 2021 চনত প্ৰথমবাৰৰ বাবে আমি যদি চাও 2021 চনত এই বঁটা কেইটা আমাৰ অসমৰ হাইয়েষ্ট মানে আমাৰ ষ্টেটৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড কেইটা ইনষ্টিটিউট কৰা হৈছিলে যিকেইটা কলো অসম বৈভৱ অসম সৌৰভ অসম গৌৰৱ আমাৰ যেনেকুৱাকে পদ্মা এৱাৰ্ডছ থাকে ন পদ্মা এৱাৰ্ডছৰো আমি তিনিটা কেটেগৰী পাওঁ এতিয়া আমাক গোটেই ওভাৰঅল ইণ্ডিয়া যদি সোধে ভাৰতৰ সৰ্বোচ্চ বা হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ডটো হয় ভাৰত ৰত্ন সেকেন্ডত আহিব পদ্মা পদ্মা এৱাৰ্ডছ কেইটাৰ ভিতৰত আকৌ যদি চাও হাইয়েষ্টটো কি হয় পদ্মা বিভূষণৰ নিচিনা অসম বৈভৱ দেন পদ্মা ভূষণৰ নিচিনা অসম সৌৰভ দেন পদ্মশ্ৰীৰ নিচিনা কি হয় অসম গৌৰৱ ওকে সো এনেকুৱাকে প্ৰত্যেক গৰাকী ব্যক্তিক তেনেকে দিয়া হয় আৰু বৰ্তমানলৈকে তিনিবাৰ দিয়া বুলি যে কলো তিনি গৰাকী ব্যক্তিক এবাৰকে মানে প্ৰত্যেকবাৰত এজনকে এগৰাকীকে ব্যক্তিক অসম বৈভৱ দিয়া হৈছে কি অসম সৌৰভৰ সংখ্যা অকমান বেছি হয় আৰু অসম গৌৰৱৰ সংখ্যা অকমান বেছি যেনেকে পদ্মশ্ৰী পোৱা ব্যক্তিৰ সংখ্যা বেছি হয় ঠিক তেনেকুৱাই ওকে এতিয়া এই যি বঁটা প্ৰদান কৰা হয় সেই বঁটাৰ লগতে কাক কি আকৌ মানপত্ৰৰ লগতে ধৰিলো কিমান টকা কি দিয়া হয় সেইখিনি আমি যদি চাও প্ৰথমটোতো হয় প্ৰত্যেকটোতে কি থাকে এখন এটা মেডেল থাকে পদক এটা থাকে তাৰ পাছত এখন সাইটেশন বা এখন প্ৰশস্তি থাকে আৰু কি থাকে এইফালে কেশ প্ৰাইজ থাকে অসম বৈভৱৰ কাৰণে কেশ প্ৰাইজ দিয়া হয় 5 লাখ টকা অসম সৌৰভৰ কাৰণে 4 লাখ আৰু অসম গৌৰৱৰ কাৰণে 3 লাখ টকাকে তেনেকে দিয়া হয় এতিয়া আমি চাও কাক প্ৰদান কৰা হৈছিলে প্ৰথম আমি অসম বৈভৱ যদি চাই লও প্ৰত্যেক মানে এই 3 বছৰত কাক দিয়া হৈছে 21ৰ কথা যদি কও ৰতন টাটা 2022ৰ কথা যদি কও তপন শইকীয়া ৰতন টাটা তেখেত ইণ্ডাষ্ট্ৰিয়েলিষ্ট হয় এগৰাকী আৰু অসমৰ তেখেতৰ যিখিনি অৱদান আছে সেইখিনিৰ প্ৰতি লক্ষ্য ৰাখিয়ে তেখেতক এই বঁটা প্ৰদান কৰা হৈছে 2022 চনত ডক্টৰ তপন শইকীয়া এগৰাকী অংকলজিষ্ট হয়
আৰু তেখেতক হেল্থ কেয়াৰ এণ্ড পাব্লিক সেক্টৰ এইটো ক্ষেত্ৰত দিয়া হৈছে 2023 এতিয়া 23-24 বুলিও আমাক ক'ব পাৰে কেনেকে কি হয় এতিয়া এইটো বস্তু চাও যদি আমাক 2023 বুলি কৈছে কৈ পেলাই ৰঞ্জন গগৈ দি পেলাই আকৌ তপন শইকীয়া কিন্তু অপশনত নিদিয়ে সেইখিনি আপোনালোকে নিজে বুজি পাব কোৱেশ্চনটো দেখিলে তো 23 বা 24 বুলি ক'লে কি হ'ব ৰঞ্জন গগৈ 23ৰ মতে বাট 24ত ঘোষণা কৰা হৈছে আৰু তেখেত আমাৰ ইণ্ডিয়াৰ চিফ জাষ্টিস আছিলে ওকে এইখিনিতো দেখা পালো আমি যে এই 3 বছৰত অসম বৈভৱ কাক কাক দিয়া হৈছে নাম কেইটা আমি মনত ৰাখিব লাগিব আৰু অসম বৈভৱৰ এই 3 গৰাকী ব্যক্তিৰ নামটো মনত ৰাখিবই লাগিব 3 গৰাকী ব্যক্তি ইমান বহুত বেছি টানো নহয় মনত ৰাখা আৰু কোনটো ফিল্ডৰ লগত জড়িত সেইটো আমাৰ মনত থাকিবই হয় না এতিয়া আমি যদি অসম গৌৰৱ চাও প্ৰথমবাৰ অসম গৌৰৱ বঁটা কাক প্ৰদান কৰা হৈছিলে মই ইয়াতে 2021-22 বুলি দি দিছো যাতে খেলি মেলি নালাগে প্ৰথম এই বঁটাটো ঘোষণা কৰা হৈছিলে 21ত বাৰে বাৰে কৈছো কিন্তু তো ইয়াতে চাওক ডক্টৰ কমলেন্দু দেৱ ক্ৰৰি তেখেতক এডুকেশ্যনৰ কাৰণে গৰাকী শিক্ষাবিদ আছিলে তেখেতক অসম গৌৰৱ প্ৰদান কৰা হয় তাৰ পাছত এইফালে আমি যদি চাও লক্ষ্মণন এছ তেখেতক আমি যদি চাও পাব্লিক সাৰ্ভিসত নামকেইটা দিয়া আছে আপোনালোকে অকমান পঢ়ি পেলাই মনত ৰাখিব যত্ন কৰিব আকৌ এইফালে দীপক চাঁদ জৈন তেখেতক বিজনেস মেনেজমেন্টৰ কাৰণে দিয়া হৈছিলে ইম্পৰ্টেন্ট হয় লভলীনা বৰগোহাঁই আমাক সুধিব পাৰে লভলীনা বৰগোহাঁই তেখেতক কেতিয়া অসম গৌৰৱ বঁটা প্ৰদান কৰা হৈছে বা এনেকেও দিব পাৰে লভলীনা বৰগোহাঁই তলৰ কোনটো বঁটা লাভ কৰিছে বা আমাক এনেকে দিয়ে ন কোনে লাভ কৰা নাই তেতিয়া লভলীনা বৰগোহাঁই অপশনত থাকিলে আমি জানিব লাগিব কেতিয়া দিয়া হৈছে কি হয় দেন নীল পৱন বৰুৱা আৰ্ট এণ্ড কালচাৰৰ পৰা দিয়া হৈছে আৰ্ট এণ্ড কালচাৰ হেতু ফিল্ডত তেখেতক দিয়া হৈছে নামটো মনত ৰাখিব নীল পৱন বৰুৱা লভলীনা বৰগোহাঁই আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় নেক্সট আমি সেইবাৰৰে 2021-22ৰে যদি অসম গৌৰৱৰ বিষয়ে আমি যদি চাও ইয়াতে নাম কেইটা দিছো যদিও আপোনালোকে উপৰে অকমান চাব কাক কাক দিয়া হৈছে মই ইমান মাতি দি নাথাকো আপোনালোকে নিজেই পঢ়িব পিডিএফটো মই দি দিম ইয়াতে মনত ৰাখিব খালি আপোনালোকে এটা বস্তু এগৰাকী ব্যক্তিৰ বিষয়ে মনত ৰাখিব হেমপ্ৰভা চুতীয়া তেখেতক 2023 চনৰ পদ্মশ্ৰী বঁটাও প্ৰদান কৰা হৈছে তো সেই মৰ্মে হেমপ্ৰভা চুতীয়া হেমচন্দ্ৰ গোস্বামী আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে হেমপ্ৰভা চুতীয়া তেখেতক 2021-22ৰ অসম গৌৰৱ প্ৰদান কৰা হৈছে 2023 চনৰ পদ্মশ্ৰী বঁটা তেখেতক প্ৰদান কৰা হৈছে এগৰাকী শিপিনী হয় তেওঁলোকৰ উপৰিও আৰু কেইগৰাকীমান ব্যক্তিক অসম গৌৰৱ প্ৰদান কৰা হৈছে ইয়াতে মই নামকেইটা দি দিছো আপোনালোকে পঢ়ি ল'ব পাৰিব পিডিএফটো দিলে ভালকে পঢ়িব পাৰিব দেন আমি আকৌ নেক্সট ইয়াৰ 2022-23ৰ যদি আমি যদি অসম সৌৰভৰ বিষয়ে আমি যদি চাও ইয়াতে গোটেই কেইগৰাকী ব্যক্তিৰ নামে মনত ৰাখিব লাগিব সৌৰভ বুলি ক'লে গোটেই কেইগৰাকীয়ে মনত ৰাখিম বহুত বেছিও নহয় আৰু ওকে কৃষ্ণ ৰায় তেখেত আবাহন থিয়েটাৰৰ প্ৰযোজক হয় প্ৰডিউচাৰ হয় তেখেতৰ বিষয়ে তেখেতৰ নামটো মনত ৰাখিব সুধি দিব পাৰে কোনে পাইছে কোনে পোৱা নাই যোৱাবাৰ এডিআৰিত আমাক সুধিছিলে গিলবাৰ্ট চাংমা মই অসমীয়াটো দিছো নেক্সট স্লাইডত আছে ইয়াতে পঢ়ি ল'ব গিলবাৰ্ট চাংমা আমি ইয়াতে যদি চাও তেখেত এগৰাকী ফুটবলাৰ হয় আমাক সুধিছিলে যে তলৰ কোন গৰাকী ফুটবলাৰ হয় তেনেকুৱা এটা কোৱেশ্চন আহিছিলে গিলবাৰ্ট চাংমাক লৈ পেলাই তো তেখেতক সেইবাৰে আমি যদি চাও তেখেতক অসম গৌৰৱৰ কাৰণে তেখেতৰ নামটো ডিক্লেয়াৰ কৰা হৈছিলে তেখেতে লাভ কৰিছিলে তো সেই মৰ্মে আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে সেই হিচাপতো আমি যদি চাও দেন নয়নমণি শইকীয়াৰ ওপৰত কিমানটা এক্সামত কিমানটা কোৱেশ্চন আহিলে আপোনালোকে নিজে যদি এই 2 বছৰ মানত যদি আপোনালোকে নিজে আসাম গভৰ্ণমেন্টৰ যদি যিকোনো এক্সামৰ পেপাৰবোৰ চাইছে নয়নমণি শইকীয়াৰ ওপৰত আপোনালোকে এটা হলেও কোৱেশ্চন দেখিছে প্ৰথমটো হল 2022 চনৰ কমনৱেলথ গেমছত লন বলছত তেখেতে 4 গৰাকীৰ টিম এটা আছিলে তেওঁলোকে গোল্ড মেডেল লাভ কৰিছিলে তাৰোপৰি সেই 2022-23ৰ তেখেতক অসম সৌৰভ বঁটাও প্ৰদান কৰা হৈছে কিহৰ লগত জড়িত বুলি সুধিব পাৰে লন বলছ এইবাৰো এক্সামত সুধিছিলে ডক্টৰ বিনয় কুমাৰ শইকীয়া এগৰাকী সাইন্টিষ্ট হয় সায়েন্সৰ প্ৰতি তেখেতৰ যি কন্ট্ৰিবিউশন হেতু কাৰণে দিয়া হৈছে এণ্ড শশীধৰ ফুকন তেখেতকো কি কৰা হৈছে তেখেত হেল্থ কেয়াৰ এণ্ড পাব্লিক সেক্টৰৰ লগত জড়িত তেখেতকো অসম গৌৰৱ বঁটা প্ৰদান কৰা হৈছে দেন এইখিনি অসমীয়াত দিছো পঢ়ি ল'ব আপোনালোকে তাৰপিছত সেই বছৰৰে 2022-23ৰে অসম আমি যদি এইটো সৌৰভ নহব এইটো অসম গৌৰৱ হব 2022-23ৰে অসম গৌৰৱৰ কথা আমি যদি চাও এইটো গৌৰৱ হব
অসম গৌৰৱ বঁটাৰ কথা আমি যদি চাওঁ ইয়াতে মই দি দিছো কোনে কোনে লাভ কৰিছিলে ইয়াৰ ভিতৰত এই কেইগৰাকী ব্যক্তিৰ ভিতৰত আমি মনত ৰাখিবলগীয়া ব্যক্তি যদি ইয়াতে যদি চাওঁ তেনেহলে আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰিব ইয়াতে এগৰাকী ব্যক্তি সৰ্বেশ্বৰ বসুমতাৰী কিয় ইম্পৰ্টেন্ট হৈ পৰে কৃষিৰ লগত জড়িত তেখেতক যেনেকে অকমান আগতে কলো হেমপ্ৰভা চুতীয়া তেখেতক 2023 চনৰ পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে সৰ্বেশ্বৰ বসুমতাৰীক 2024 চনৰ পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে 2024 চনত তিনিগৰাকী ব্যক্তিক পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছিলে 23তো 24ত কাক কাক প্ৰদান কৰা হৈছে মানে আমি অসমৰ কথা কৈছো ওভাৰঅল গোটেই পৃথিৱী বা গোটেই আমি ইণ্ডিয়াৰ কথা কোৱা নাই এতিয়া ইয়াতে চাওক 24ৰ আমি এগৰাকী পাও সৰ্বেশ্বৰ বসুমতাৰী পাৰ্বতী বৰুৱা আৰু দ্ৰোণা ভূঞা ঠিক আছে সৰ্বেশ্বৰ বসুমতাৰী এগ্ৰিকালচাৰৰ লগত জড়িত আৰু তেখেতক চিৰাংকা কৃষি চিৰাগ বুলি কোৱা হয় মনত ৰাখিব তেওঁ আকৌ এনেকুৱাকে যদি ধৰি লওক বাকী কেইগৰাকী ব্যক্তিৰ ভিতৰত কেনেকে আপোনালোকে বাকীবোৰো মনত ৰাখিব বাকী কেইগৰাকী ব্যক্তিৰ ভিতৰতো যদি তেনেকুৱাকে কিবা যদি ধৰি লওক তেওঁলোকৰো যদি কিবা অৱদান তেনেকুৱাকে আৰু বেলেগ ক্ষেত্ৰত পোৱা যায় বা তেওঁলোকৰো ধৰি লওক নিউজত আছে সেই কেইগৰাকী ব্যক্তিও আমি তেতিয়াহলে চাই থৈ দিম যে তেওঁ এই বঁটা লাভ কৰিছিলে নে কৰা নাই তেনেকুৱাকে নেক্সট আমি নেক্সট খিনি চোৱাৰ আগতে এইবাৰ কাক প্ৰদান কৰা হৈছে চোৱাৰ আগতে মই আপোনালোকক জনাব বিচাৰো যদি আপোনালোকৰ মাজৰ কোনোবাই টেটৰ কাৰণে শিক্ষক হোৱাৰ যদি সপোন আছে আৰু টেট জিটি পিজিটি যিটো আপোনালোকে গম পায় তাৰে কাৰণে যদি আপোনালোকে প্ৰস্তুতি চলাই আছে ekuhipathৰ ফালৰ পৰা এটা ক্ৰেছ কোৰ্স এটা ওলোৱা হৈছে এইটো নাভাবিব ক্ৰেছ কোৰ্স মানে কিবা জপিয়াই কিবা আধাতে পঢ়ুৱা যাব তেনেকুৱা নহয় গোটেইখিনি বস্তু ভালকে পঢ়ুৱা হ'ব ক্ৰেছ কোৰ্স হলেও তো ইয়াতে অলৰেডি এটা কম্প্ৰিহেনসিভ কোৰ্স আছে টেট জিটি পিজিটি যদি আপোনালোকে বিচাৰে কেনেকে কি আছে সেই কোৰ্সটোত ক্ৰেছ কোৰ্সটোত আপোনালোকে কেনেকে কি পাব ইচ্ছুক যদি হয় আপোনালোকে মই দুটা নম্বৰ দিছো কন্টেক্ট কৰিব পাৰিব 0361319357 এইটো এটা নম্বৰ আৰু নাইবা 7002940127 এই দুটা নম্বৰৰ যিকোনো এটাত আপোনালোকে কন্টেক্ট কৰিব পাৰিব ওকে আৰু এই যিটো ক্ৰেছ কোৰ্স হয় সেই ক্ৰেছ কোৰ্সটো পূজাৰ পিছত ষ্টাৰ্ট হ'ব বেটচটো ওকে কিবা প্ৰবলেম থাকিলে আপোনালোকে কন্টেক্ট কৰি ল'ব নেক্সট আমি এইবাৰৰ যদি চাও 2023-24ৰ 23ৰ বঁটা হয় 24ত ঘোষণা কৰা হৈছিলে অসম বৈভৱ কোনে পাইছে এইমাত্ৰ কলো অকমান আগতে ৰঞ্জন গগৈ আৰু এইফালে অসম সৌৰৱৰ কথা আমি যদি চাও ডক্টৰ কিষাণ চান্দ নৰিয়াল তেখেত উত্তৰ প্ৰদেশৰ পৰা বিলং কৰে তো আমাক কেতিয়াবা সুধিব পাৰে কৰ পৰা হয় যিহেতু বাহিৰৰ হয় ইউপিৰ পৰা বিলং কৰে ইউপিৰ গাজিয়াবাদৰ পৰা বিলং কৰে মনত ৰাখিব আৰ্ট এণ্ড কালচাৰ আৰ্কিঅলজিষ্ট এগৰাকী হয় দেন এলভি চালি হাজৰিকা খুব ইম্পৰ্টেন্ট চাৰিগৰাকী ব্যক্তিয়ে পাইছে চাৰিগৰাকী ব্যক্তিৰ নাম মনত ৰাখিব পাৰিম চিনাকি নাম হয় এলভি চালি হাজৰিকা সুইমাৰ হয় এলভি চালি হাজৰিকাৰ আমি এচিভমেন্টবোৰো পঢ়িছো কি কি এচিভমেন্ট আছে তেওঁৰ হিমা দাস জানো এথলিট হয় এগৰাকী স্পৰ্টছৰ লগত জড়িত নদীৰাম দেউৰী তেখেত আৰ্ট এণ্ড কালচাৰৰ লগত জড়িত তিৱা ডান্সৰ লগত জড়িত ঠিক তেনেকুৱাকে অসম গৌৰৱৰ বিষয়ে যদি চাও 23-24ত কোনে লাভ কৰিছিলে এই কেইগৰাকীৰ ভিতৰত আমি এগৰাকী ব্যক্তিৰ নাম মনত ৰাখিম পাৰ্বতী বৰুৱা যেনেকে অকমান আগতে কলো পাৰ্বতী বৰুৱাক 2024 চনত পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে বাকী কেইগৰাকীও এনেকুৱা নহয় নাচাও চাই যাব ওপৰে দেন দ্ৰোণা ভূঞা তেখেতকো কি হয় 2024ৰ পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে লগতে অসম গৌৰৱো লাভ কৰিছে চাব লাগিব আকৌ ইয়াতে এগৰাকী ব্যক্তি আমি পাও পখিলা লেকটেপি এগৰাকী কাৰ্বি ফোক সিংগাৰ হয় তেখেতক 2023 চনৰ শিল্পী সন্মান প্ৰদান কৰা হৈছে তেখেতক 2023 চনৰ শিল্পী সন্মান আৰু তেখেতৰ লগতে ৰাজেন গোহাই তেওঁকো শিল্পী সন্মান প্ৰদান কৰা হৈছিলে 23ত আৰু 24ত মনীষা হাজৰিকা তেখেতক প্ৰদান কৰা হৈছে আৰু বাকী কেইগৰাকীও অকমান ওপৰে চাই থৈ দিব নাম কেইটা মই দি দিছো আপোনালোকে পঢ়িব ওকে সো নেক্সট আমি আগবাঢ়িছো এটা কোৱেশ্চনৰ ফালে আৰু এই কোৱেশ্চনটোৱে আজি আমাৰ ক্লাছটোৰ লাষ্ট তো কোৱেশ্চনটো কি কৈছে হু এমং দ্য ফলোইং হ্যাজ নট বুলি কৈছে ৰিচিভ দ্য আসাম গৌৰৱ এৱাৰ্ড নিম্নলিখিত কোন গৰাকী ব্যক্তিয়ে অসম গৌৰৱ বঁটা লাভ কৰা নাই কিমান চন বুলি আমাক সোধা নাই জাস্ট সুধিছে কোনে অসম গৌৰৱ লাভ কৰা নাই অসম গৌৰৱ লাভ নকৰা বুলিহে কৈছে তাৰমানে এইটো নুবুজায় যে একোৱে লাভ কৰা নাই হয়তো অসম বৈভৱো লাভ কৰিব পাৰে অসম সৌৰভো লাভ কৰিব পাৰে তো ইয়াতে আমি যদি চাও হিমা দাস আমি হিমা দাসৰ কি দেখিলো অসম সৌৰভ লাভ কৰিছে এইবাৰ পাৰ্বতী বৰুৱা তেখেত অসম গৌৰৱ হয় পখিলা লেকটেপি অসম গৌৰৱ হয় আৰু এইফালে দ্ৰোণা ভূঞা তেখেত অসম গৌৰৱ আনসাৰ কি হৈ যাব অপশন এ হিমা দাস তেখেতে অসম সৌৰভ বঁটাহে লাভ কৰিছে ক্লিয়াৰ সো এইখিনি আছিলে আজি আমাৰ টপিক মেইন টপিক আৰু এনেকুৱা নহয় যে কোৱেশ্চনেৰে পঢ়িম
গোটেইখিনি বস্তু দেখাই দিলো আহিলে কেনেকুৱা আহিব পাৰে যেনেকে আমি গিলবাৰ্ট শৰ্মা নয়নমণি শইকীয়া দেখিলো হিমা দাস লভলীনা বৰগোহাঁই তেওঁলোক কি খেলৰ লগত জড়িত সেইবোৰো আমাক সুধিব পাৰে কোনোবা খেলুৱৈ হলে লভলীনা বৰগোহাঁই কলে বক্সিং হিমা দাস বুলি কলেতো হ'ব এথলিট ৰানাৰ হয় গিলবাৰ্ট শৰ্মা ফুটবলাৰ পালো আৰু এইফালে নয়নমণি শইকীয়া আমি কি পালো লন তাৰপাছত এইফালে আমি যদি এলভি চালি হাজৰিকা চাওঁ সুইমাৰ হয় তো তেওঁলোকৰ নিচিনা আৰু যদি তেনেকুৱা আপোনালোকে পঢ়ি গম পাব তেনেকুৱা ইম্পৰ্টেন্ট যদি আকৌ যেনেকে কলো দ্ৰোণা ভূঞা পাৰ্বতী বৰুৱা সৰ্বেশ্বৰ বসুমতাৰী মনীষা চৰি অখিলা লেকটেপি তো তেওঁলোকৰ নিচিনা যদি আৰু ধৰি লওক নিউজত তেনেকুৱা কোনোবা এগৰাকী ব্যক্তিৰ নাম আহিছে এই লিষ্ট কেইখনৰ ভিতৰত আছে সেইটো চাই থৈ দিব কেতিয়া লাভ কৰিছিলে আই হোপ আপোনালোকে এই ক্লাছটোৰ পৰা উপকৃত হৈছে বা উপকৃত হ'ব বুলি মই আশা কৰিলো আকৌ নেক্সট টপিকৰ সৈতে আপোনালোকক পুনৰ লগ পাম আজি ইয়াতে এৰিছো থেংক ইউ সো মাচ